মেঘ রাশি, সামগ্রিকভাবে আপনার বাবে ই এক সুন্দর দিন হব। পরিয়াল গোটেই দিনজুড়ে পারিবারিক সুখ লাভ করবলে সক্ষম হব, নতুন উৎসাহ লাভ করিব। বিত্ত, আপনার উপার্জন বৃদ্ধি পাব তথা আপনি কিছু অতিরিক্ত মুনাফা লাভ করবলে সক্ষম হব। শিক্ষা, শিক্ষার্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্রদর্শন করবলৈ সক্ষম হব। প্রেম, প্রেমিক প্রেমিকাসকলৰ বাবে ই এক আনন্দদায়ক দিন হব। স্বাস্থ্য, আপনার স্বাস্থ্যৰ সুস্থতা অটুট থাকিব। বৃত্তি, পেশাদারী তথা ব্যবসায়ীসকলে নতুন উদ্যমেৰে আগবাঢ়িবলৈ অনুপ্রেরণা লাভ করব। ব্যবসায়ীসকলে তেওঁলোকৰ ব্যবসায়িক ভ্রমণৰ দ্বারা লাভান্বিত হব। মেষ রাশি, সামগ্রিকভাবে এইটো আপনার বাবে এক অশুভ দিন হব। পরিয়াল, পারিবারিক জীবন বিচলিত হব পারে। বিত্ত, আপনার লেনদেনত কিছু অবাঞ্ছিত ব্যয় তথা লোকসান হওয়ার আকাঙ্ক্ষা থাকিব। শিক্ষা, শিক্ষার্থীসকলে আশা করা অনুসরি ভাল প্রদর্শন করব নোৱাৰিব পাৰে। প্রেম, আপনার প্রিয়জনের সঙ্গে কোনো মতানৈক্য হওয়ার সম্ভাবনা থাকিব। স্বাস্থ্য, আপনার স্বাস্থ্যজনিত সমস্যা উদ্ভব হব পাৰে। বৃত্তি, পেশাদারীসকলের বাবে ই এক চাপপূর্ণ দিন হব। ব্যবসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ ৰোহিণীৰ তুলনাত কৃতিকা আৰু মৃগহীৰা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। মিথুন ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট অনুকূল হ'ব। পৰিয়াল গোটেই দিনজুৰি পাৰিবাৰিক সুখ ভোগ কৰিবলৈ সক্ষম হ'ব। বিত্ত, দিনটো সকলো ধৰণৰ বিত্তীয় লেনদেনৰ বাবে যথেষ্ট উপযোগী হ'ব। আপুনি আপোনাৰ লেনদেনত অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষার্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্রেম, প্রেমিক প্রেমিকাসকলৰ বাবে ই এটি উৎকৃষ্ট দিনরূপে গণ্য হব। স্বাস্থ্য, শারীরিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, পেশাদারী তথা ব্যবসায়ীসকলে তেওঁলোকৰ উদ্যোগত যথেষ্ট উন্নতি কৰিবলৈ সক্ষম হব। বিশেষ দিনটো মেঘহীৰা আৰু পূর্ণবস্তু নক্ষত্ৰৰ লোকসকলৰ বাবে আদ্ৰ নক্ষত্ৰতকৈ অধিক অনুকূল হব। কর্কট ৰাশি, সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এটি সুন্দৰ দিন হব। পৰিয়াল গোটেই দিনটোৱে পাৰিবাৰিক সুখ ভোগ কৰিবলৈ সক্ষম হব, সন্তান সুখ লাভ কৰিব। বিত্ত, আপোনাৰ ব্যৱসায়ত নগদ ধনৰ প্ৰৱাহ বৃদ্ধি পাব তথা আপুনি কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হব। শিক্ষা, শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা ভাল দিন হিচাপে গণ্য হ'ব। স্বাস্থ্য, স্বাস্থ্যৰ উন্নতি ঘটিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি হ'ব। ব্যৱসায়ীসকলে ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভ কৰিবলৈ সক্ষম হ'ব। বিশেষ পূষ্য নক্ষত্ৰতকৈ পূৰ্ণবস্তু আৰু অশ্লেষা নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। সিংহ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সৌভাগ্যজনক নহ'ব। পৰিয়াল আপুনি আপোনাৰ পিতৃ তথা সন্তান সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত, কোনো অপ্ৰত্যাশিত ব্যয় তথা ঋণ সম্পৰ্কীয় কোনো সমস্যাই দেখা দিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো সমস্যাৰ উদ্ভৱ হ'ব পাৰে। স্বাস্থ্য, স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি হ্ৰাস পাব পাৰে। ব্যৱসায়িক লেনদেনত কিছু ব্যাঘাত হ'ব পাৰে। কন্যা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল, সন্তান তথা পৰিয়ালৰ আন কোনো সদস্যৰ বাবে আপুনি চাপত থাকিব লাগিব পাৰে। বিত্ত, বিত্তীয় বিষয়ক চাপ থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব। স্বাস্থ্য, আপুনি কোনো স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, আপুনি আপোনাৰ কৰ্মজীৱনত কোনো অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হ'ব লাগিব পাৰে। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণত সমস্যাৰ সন্মুখীন হ'ব পাৰে। বিশেষ সস্তাৰ তুলনাত উত্তৰ ফাল্গুনি আৰু চিত্ৰ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। তুলা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে এক বিশেষ অনুকূল দিন হ'ব। পৰিয়াল আপুনি আজি গোটেই দিনজুৰি পাৰিবাৰিক সুখ উপভোগ কৰিবলৈ সক্ষম হ'ব। আপুনি আজি কোনো পাৰিবাৰিক গেট টুগেডাৰৰ অংশীদাৰ হ'ব পাৰে। বৃত্ত, আপুনি আজি আৰ্থিক উন্নতি লাভ কৰিব তথা ব্যৱসায়ত কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ পৰা লাভৱান হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো স্বাতি নক্ষত্ৰতকৈ চিত্ৰ আৰু বিশাখা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট অনুকূল হ'ব। পৰিয়াল পাৰিবাৰিক দিশত গোটেই দিনটো সুখেৰে অতিবাহিত কৰিব পাৰিব।
বিত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব, আপুনি নিজকে ঋণৰ পৰা মুক্ত কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল কৰিব পাৰিব। প্ৰেম, দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে আনন্দদায়ক। স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো আপোনাৰ বাবে অনুকূল হ'ব। বৃত্তি, কৰ্মজীৱনত উন্নতি লাভ কৰিব তথা ব্যৱসায় সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, অনুৰাধা নক্ষত্ৰতকৈ বিশাখা আৰু জ্যেষ্ঠ নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। ধনুৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে শুভ নহ'ব। পৰিয়াল, আপোনাৰ পিতৃ অথবা সন্তান সম্বন্ধীয় কোনো চাপ আহি পৰাৰ সম্ভাৱনা থাকিব। বিত্ত, বিত্ত অথবা ভূমি সম্পত্তি সম্বন্ধীয় কোনো সমস্যাই দেখা দিয়াৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য সম্বন্ধীয় উদ্বেগ থাকিব পাৰে। বৃত্তি, আপোনাৰ কৰ্মক্ষেত্ৰ সম্পৰ্কীয় কোনো সমস্যাই দেখা দিয়াৰ সম্ভাৱনা থাকিব। ব্যৱসায়িক লেনদেনত বাধাৰ সৃষ্টি হ'ব পাৰে। মকৰ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল, মাতৃ অথবা পৰিয়ালৰ আন কোনো সদস্য সম্বন্ধীয় সমস্যাই দেখা দিয়াৰ সম্ভাৱনা থাকিব। বৃত্ত, ভূমি সম্পত্তি অথবা বৃত্তীয় বিষয়ক চাপ থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰীসকল তথা ব্যৱসায়ীসকলে নিজ নিজ কৰ্মক্ষেত্ৰত সংঘৰ্ষ কৰিব লগা হ'ব পাৰে। বিশেষ, শ্ৰৱণৰ তুলনাত উত্তৰখাৰ আৰু ধনিষ্ঠ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। কুম্ভ ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক অনুকূল দিন হ'ব। পৰিয়াল, আপুনি আপোনাৰ ভাতৃ ভগ্নীৰ পৰা সুখ লাভ কৰিবলৈ সক্ষম হ'ব। বিত্ত, আপুনি আপোনাৰ বিত্তীয় লেনদেনত কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, আপুনি আপোনাৰ প্ৰিয়জনৰ সৈতে উপভোগ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো আপোনাৰ বাবে অনুকূল হ'ব। বৃত্তি, পেচাদাৰীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা আপুনি লাভান্বিত হ'ব। বিশেষ, দিনটো শতভিক্ষা নক্ষত্ৰতকৈ ধনিষ্ঠ আৰু পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। মীন ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বৰ অনুকূল নহ'ব। পৰিয়াল, কোনো পাৰিবাৰিক সমস্যাৰ বাবে আপোনাৰ মনত উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, আপুনি কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্তীয় লেনদেনত আপুনি লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমী প্ৰেমিকাসকলৰ বাবে এই দিনটো বিশেষ আনন্দদায়ক নহ'ব। স্বাস্থ্য, আপুনি আপোনাৰ স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকল নিজ নিজ কৰ্মক্ষেত্ৰত বাধাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, উত্তৰ ভাদ্ৰপদৰ তুলনাত পূৰ্ব ভাদ্ৰপদ আৰু ৰেৱতী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব।